নমস্কাৰ মই নিবি ফুকন আপোনালোকৰ মাজলৈ মই নতুনকৈ আহিছোঁ আৰু যদি কিবা ভুল হয় ক্ষমা কৰিব মই আপোনালোকৰ মাজলৈ মোৰ পৰিচয়টো উলিয়াই দিয়াই নাই মই নিবি ফুকন মই ডিব্ৰুগড় জিলাৰ টেঙাহাট অঞ্চলৰ হয় আৰু মই আপোনালোকৰ মাজত যিহেতু নতুন সেইটো কাৰণে আপোনালোকে মোক আশীৰ্বাদ কৰিব যাতে মই আগবাঢ়ি যাব পাৰোঁ আৰু লগতে মোৰ ভিডিঅ'বিলাকো চাব যদি ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে যিটো বেল আইকন আছে সেই বেল আইকনটো প্ৰেছ কৰি কিনে অল কৰি দিব তেতিয়া মই যিবিলাক ভিডিঅ' দিওঁ সেই ভিডিঅ'বিলাক আপোনালোকে আগতীয়াকৈ পাব আৰু যিহেতু মই এতিয়া বাগানৰ মাজত আছোঁ বাগানৰ পৰিৱেশটো অলপমান দেখুৱাবলৈ বিচাৰিম মই পুলি পুলি সৰু বাগান চাহ বাগান হয় এইবিলাক পাতবিলাক কোমলীয়া কোমলীয়াকৈ ওলাই আছে ধুনীয়াকৈ আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ মই যিবিলাক ফুলৰ চানেকি দিছোঁ সেই ফুলৰ চানেকিবিলাক বাৰু আপোনালোকৰ কেনেকুৱা লাগিছে যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বট মাৰি পেলাই আপোনালোকৰ নিজৰ গ্ৰাফত তুলি ল'ব আৰু মই এই ফুলকেইটা দি নিজকে ভাল লাগিছে এই ফুলকেইটা দি যে মই আপোনালোকক কিবা এটা উপকৃত কৰিব পাৰিছোঁ বুলি ভাবিছোঁ যদিহে আপোনালোকে উপকৃত হৈছে তেনেহ'লে মোক কমেণ্ট কৰি জনাব যে ফুলবিলাক ভাল লাগিছে আৰু লাইক এটা কৰি দিব পৰিয়ালবৰ্গৰ লগতো আপোনালোকে শ্বেয়াৰ কৰিব ভিডিঅ'বিলাক যিহেতু মই নতুন কিবা এটাতো নহয় কিবা এটা খুঁত থাকিবই সেই খুঁতবিলাক যাতে সোনকালে আঁতৰ হয় আপোনালোকে আশীৰ্বাদ কৰিব আৰু মই ইয়াৰ অলপ বাগানখন দেখুৱাবলৈ চেষ্টা কৰিম এয়া চাওক বুলি বাগান মই ইয়াতে বহি আছোঁ এইখন আমাৰ বাগানখন এইখন মাজে মাজে পুলিবোৰ মৰি গৈছে কিন্তু এইবিলাক আকৌ সাজিব লাগিব এইবিলাক সৰু সৰু বাগান এয়া আৰু ইমানে দেখুৱাবলৈ চেষ্টা কৰিছোঁ মই আজি আপোনালোকৰ মাজলৈ পৰিচয়টো দাঙি ধৰিবৰ কাৰণেহে আহিলোঁ যদি কিবা ভুল হয় আপোনালোকক ক্ষমা কৰিব আজিলৈ আহোঁ ইমানতে সামৰিছোঁ।